মই আপোনালোকক স্বাগতম জনাইছো দহকৰ আজি মই আপোনালোকৰ ওচৰলৈ অসমৰ লগতে দেশ বিদেশৰ বিভিন্ন ধৰণৰ খবৰ লৈ আহিছো খবৰ কেটা খুবেই গুৰুত্বপূৰ্ণ গতিকে ভিডিঅটো অলপো স্কিপ নকৰাকৈ হেহলৈ চাই যাব নিতৌ এনে ধৰণৰ খবৰ পাই থাকিবলৈ আমাৰ চেনেলটো সাবস্ক্রাইব কৰি ৰাখিব আৰু এটা কৰি লাইক কৰি আমাক উৎসাহিত কৰিব আহক এতিয়া আমি ভিডিঅটো আৰম্ভ কৰো আজি মই প্ৰথম খবৰটো এটা গুৰুত্বপূৰ্ণ খবৰ এটা বিগ ব্রেকিং নিউজ রাজ্যত পুনৰ 24 ঘণ্টাৰ ভিতৰত আহিব বৰষুণ বৰজাস্থিত বতৰ বিজ্ঞান কেন্দ্ৰ সতৰ্কবাণী জাৰি ৰাজ্যৰ ভিন্ন প্ৰান্তত পাতলীয়াৰ পৰা মজলীয়া ধৰণৰ বৰষুণ হ'ব বৰষুণৰ লগতে বজ্ৰপাতৰ আগজাননী বতৰ বিজ্ঞান কেন্দ্ৰৰ অসমৰ লগতে উত্তৰ পূবৰ কেইবাখনো জিলাত হ'ব বৰষুণ অৰুণাচল মেঘালয় ত্ৰিপুৰা নাগালেণ্ডত বৰষুণৰ আগজাননী আজি মই পৰৱৰ্তী খবৰটো এটা গুৰুত্বপূৰ্ণ খবৰ এটা বিগ ব্রেকিং নিউজ মুসলমানসকলৰ বাবে না থাকিব সংৰক্ষণ ব্যৱস্থা বিজেপি শাসনলৈ আহিলেই বাতিল কৰা হ'ব মুসলমানৰ বাবে থকা সংৰক্ষণ ব্যৱস্থা তেলেংগানাত ঘোষণা কৰিছে কেন্দ্ৰীয় মন্ত্ৰী অমিত শ্বাহে মুসলমানসকলৰ বাবে শিক্ষা আৰু নিযুক্তিৰ ক্ষেত্ৰত থকা সংৰক্ষণ প্ৰক্ৰিয়া বন্ধ কৰা হ'ব চৰকাৰৰ জনকল্যাণমুখী আঁচনিত না থাকিব মুসলমান লোকৰ বাবে কোনো ধৰণৰ সংৰক্ষণ ব্যৱস্থা তেলেঙ্গানাত বিজেপি চৰকাৰ গঠন হলেই মুছলমান সংৰক্ষণ ব্যৱস্থা বাতিল কৰা হ'ব ধৰ্মৰ ভিত্তিত সংৰক্ষণ প্ৰদান কৰাটো সংবিধান বিৰোধী এইদৰে মন্তব্য কৰে অমিত শ্বাহে হায়দৰাবাদৰ ওচৰৰ ছেভেল্লাত অনুষ্ঠিত বিজয় সংকল্প সভাত অমিত শ্বাহৰ ঘোষণা শেহতীয়াকৈ কৰ্ণাটক চৰকাৰে মুছলমানক দিয়া 4% সংৰক্ষণৰ অন্ত পেলাইছে কৰ্ণাটক চৰকাৰৰ এই সিদ্ধান্তক প্ৰশংসা অমিত শ্বাহৰ আজি মই পৰৱৰ্তী খবৰটো এটা গুৰুত্বপূৰ্ণ খবৰ এটা বিগ ব্ৰেকিং নিউজ বিটিআৰত বন্ধ হ'ব ভূমি ক্ৰয় বিক্ৰয় বিটিআৰত বন্ধ কৰা হ'ব চিঠা নামজাৰি বিটিআৰৰ কাৰ্যকৰী পৰিষদৰ এই সিদ্ধান্ত বৰ্তমান পূৰ্বৰ সকলোবোৰ চিঠা নামজাৰি বাতিলৰ সিদ্ধান্ত চিঠা নামজাৰি বন্ধৰ লগে লগে বিটিআৰত বন্ধ হ'ব ভূমি ক্ৰয় বিক্ৰয় অচিৰে বিটিআৰৰ ৰাজহ বিভাগে এই সন্দৰ্ভত জাৰি কৰিব অধিসূচনা বিটিআৰৰ কাৰ্যকৰী পৰিষদৰ এই সিদ্ধান্তক লৈ তুমুল বিতৰ্ক অৱৰোহ সুৰক্ষা সমিতিকে ধৰি অন্যান্য সংগঠনৰ বিৰোধিতা আজি মই পৰৱৰ্তী খবৰটো এটা গুৰুত্বপূৰ্ণ খবৰ এটা বিগ ব্ৰেকিং নিউজ হিমন্ত চৰকাৰে দিব 2,00,000 টকা কোনে কোনে লাভ কৰিব এই সুবিধা 2,00,000 টকাৰ বিনিময়ত বেংকক দিব নালাগে কোনো ধৰণৰ গেৰাণ্টি কোনে কোনে লাভ কৰিব চৰকাৰৰ অবিলাসী আঁচনিৰ সুবিধা আহক সবিহে জানো মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কৰিছে বৃহৎ ঘোষণা অসমৰ 1,00,000 ল'ৰা ছোৱালীক 2,00,000 টকাকৈ দিব চৰকাৰে ব্যৱসায় কৰিবলৈ নিবনুৱা যুৱক যুৱতীক এই ধন দিব চৰকাৰে ৰাজ্যৰ নিবনুৱাক আত্মসংস্থাপন দিয়াৰ লক্ষ্যৰে এই আঁচনি হাতত ল'ব ৰাজ্য চৰকাৰে আজি মই পৰৱৰ্তী খবৰটো এটা গুৰুত্বপূৰ্ণ খবৰ এটা বিগ ব্ৰেকিং নিউজ প্ৰাকৃতিক দুৰ্যোগৰ বাবে শিক্ষানুষ্ঠান বন্ধ ঘোষণা বিজুলী ডেৰেকনি বজ্ৰপাতৰ বাবে স্কুল কলেজ বন্ধ ঘোষণা কৰিলে প্ৰশাসনে ৰাজ্যৰ ভিন্ন প্ৰান্তত ৰুদ্ৰ হৈ উঠিছে প্ৰকৃতি প্ৰকৃতিৰ এনে ভয়াৱহ পৰিৱেশৰ বাবে তিনিচুকীয়া জিলা প্ৰশাসনে লৈছে এই সিদ্ধান্ত 24 এপ্ৰিলত বিদ্যালয় মহাবিদ্যালয় বন্ধ ঘোষণা তিনিচুকীয়া জিলা প্ৰশাসনৰ আজি মই পৰৱৰ্তী খবৰটো এটা গুৰুত্বপূৰ্ণ খবৰ এটা বিগ ব্ৰেকিং নিউজ উগ্ৰপন্থীৰে ভয়ংকৰ সংঘৰ্ষ আৰক্ষীৰ দুজন KLO সদস্যৰ মৃত্যু নিষিদ্ধ সশস্ত্ৰ সংগঠন কমতাপুৰ লিবাৰেশ্যন অৰ্গেনাইজেশ্যন চমুকৈ KLOৰ সদস্যৰ সৈতে আৰক্ষীৰে হোৱা সংঘৰ্ষত উগ্ৰপন্থী সংগঠনটোৰ দুজন সদস্যৰ মৃত্যু হৈছে আজি কোকৰাঝাৰ আৰক্ষীয়ে এই কথা জনাই লাভ কৰা প্ৰাৰম্ভিক তথ্য অনুসৰি উগ্ৰপন্থী সংগঠনটোৰ এটা দল জিলাখনৰ চক্ৰশিলা পাহাৰত আত্মগোপন কৰি থকা বুলি বিহে সূত্ৰৰ পৰা লাভ কৰা তথ্যৰ ভিত্তিত আৰক্ষীৰ এটা দলে অভিযান চলায় এই অভিযানৰ সময়তে দুয়োটা পক্ষৰ মাজত ভয়ংকৰ সংঘৰ্ষ হয় আৰু এই সংঘৰ্ষতে KLOৰ দুজন সদস্য নিহত হয় মৃত্যু হোৱা সদস্য দুজনৰ এজনক ৰৌতা নিবাসী অভিজিৎ ডেকা আৰু আনজনক বঙাইগাঁৱৰ নিপুণ ৰয় বুলি চিনাক্ত কৰা হৈছে আজি মই পৰৱৰ্তী খবৰটো এটা গুৰুত্বপূৰ্ণ খবৰ এটা বিগ ব্ৰেকিং নিউজ শীঘ্ৰেই ঘোষণা কৰা হ'ব মেট্ৰিকৰ ৰিজাল্ট সংবাদমেলত ঘোষণা শিক্ষামন্ত্ৰী অনুজ পেগু সেবাৰে অতি সোনকালে ঘোষণা কৰিব মেট্ৰিকৰ ৰিজাল্ট CBSEতকৈ আগতেই দিয়া হ'ব মেট্ৰিকৰ ফলাফল তাৰিখ ঘোষণা কৰা হোৱা নাই যদিও শীঘ্ৰেই দিব ৰিজাল্ট আজি মই পৰৱৰ্তী খবৰটো এটা গুৰুত্বপূৰ্ণ খবৰ এটা বিগ ব্ৰেকিং নিউজ ছেলফি আপোনাৰ প্ৰিয় নেকি
তেন্তে সাবধান হওক। এতিয়াৰ পৰা লব নোৱাৰিব সেলফি। সেলফি উঠিলে ভৰিব লাগিব 24,777 টকাৰ জৰিমনা। ইটালীৰ পৰ্টোফিন চহৰত এতিয়াৰ পৰা পৰ্যটকে লব নোৱাৰিব সেলফি। সেলফি উঠিলে ভৰিব লাগিব 300 মাৰ্কিন ডলাৰ। উল্লেখ্য যে পৰ্টোফিনৰ মেয়ৰ মেটিও ভিয়া কাবাৰে জানিবলৈ দিয়া অনুসৰি অৰাজক পৰিৱেশৰ বাবে পৰ্যটকসকলেই দায়ী। পৰ্টোফিন চহৰক ন' ৱাইটিং জ'ন ঘোষণা কৰিছে মেটিও ভিয়া কাবাৰ। পুৱা 10 বজাৰ পৰা সন্ধিয়া 6 বজালৈ ভাল থাকিব এই নিৰ্দেশনা। সেলফি উঠিলে ভৰিব লাগিব 24,777 টকাৰ জৰিমনা। এই ঘোষণা কৰাৰ পাছতেই এতিয়া ইটালীৰ পৰ্টোফিন চহৰত থকা পৰ্যটকসকলে চাঞ্চল্য সৃষ্টি কৰা দেখা গৈছে। আজি আমাৰ একেবাৰে শেষৰ খবৰটো এটা গুৰুত্বপূৰ্ণ খবৰ, এটা বিগ ব্ৰেকিং নিউজ। কৃষকসকলৰ একাউণ্টত সোমাব দুগুণ পইচা। প্ৰধানমন্ত্ৰী কিষাণ সন্মান নিধিৰ ধন দুগুণে পাব কৃষকসকলে। প্ৰথমতে চৰকাৰে 2,000 টকা দিছিল কৃষকৰ একাউণ্টত। 14 নম্বৰ কিস্তিৰ ধন কৃষকৰ একাউণ্টত দুগুণ জমা হ'ব। 4,500 টকা একাউণ্টত জমা কৰাই দিব মোদী চৰকাৰে। 14 নম্বৰ কিস্তিৰ ধন 2,000 পৰিৱৰ্তে জমা হ'ব 4,000 টকা। 13 নম্বৰ কিস্তিৰ ধন যিসকল কৃষকে পোৱা নাই সেইসকলে 14 নম্বৰ কিস্তিত লাভ কৰিব এই ধন। কৃষকৰ একাউণ্টত 13 নম্বৰ আৰু 14 নম্বৰ কিস্তিৰ ধন একেলগে জমা কৰাই দিব মোদী চৰকাৰে। কৃষকসকলে এপ্ৰিলৰ শেষত অথবা জুলাই মাহৰ মাজভাগত লাভ কৰিব 14 নম্বৰ কিস্তিৰ ধন।